নমস্কাৰ বন্ধুসকল, মই সুদীপ্ত বৰা আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ জীৱিকাৰ উপায় নামৰ চেনেলটোৰ আন এটা ভিডিঅ'লৈ। বৰ্তমান মই আজি উপস্থিত আছোঁ গোলাঘাট জিলাৰ খুমটাই সমষ্টিৰ কমাৰবন্ধাৰ দুলাখৰীয়াত। আৰু আমাৰ আজি এজন পালক বন্ধুৱে কেইটামান গাহৰি আনি পেলাই ইয়াতে এখন ফাৰ্ম আৰম্ভ কৰিব বিচাৰিছে। গতিকে মই তেখেতকো অলপ চিনাকি কৰাই দিব বিচাৰিছোঁ আৰু গাহৰি গঁৰালকেইটা কেনেকৈ বনাইছে খুব কম খৰচত মই আপোনাক সেইটো দেখাব বিচাৰিছোঁ। আহক মই তেখেতকো এবাৰ চিনাকি কৰাই দিওঁ। দাদা আপোনাৰ চিনাকিটো দিয়ক। নমস্কাৰ, মোৰ ঘৰ গোলাঘাট কমাৰবন্ধা দুলাখেৰ গাঁও। হয়, আপুনি গাহৰি বৰ্তমান এতিয়া কেইটা আনিছে? গাহৰি বৰ্তমান মই এতিয়া 7টা আনিছোঁ, মাইকী 5জনী, মতা 2টা। হয়, এই গাহৰি ফাৰ্ম কৰিবলৈ কেনেকৈ মন গ'ল আপোনাৰ? মই আপোনাৰ মোবাইলত চাই হেৰি কৰিছোঁ। ভিডিঅ' আপুনি চাই থাকে? ভিডিঅ' চাই থাকোঁ, হয় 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 ইউটিউবত। হয়, ব'লক আপোনাৰ গাহৰিকেইটাও এতিয়া কেনেকৈ ৰাখিছে চাওঁ এপাক। হয় হয়, আহক। এয়া চাওক, তেখেতে বৰ্তমান আপোনাৰ এইকেইটা গাহৰি পোৱালি আনিছে। আপোনাৰ কিমান দিন হ'ল গাহৰি পোৱালিকেইটা অনা? এইকেইটা এমাহ 10 দিনমান হৈছে। হয়, এমাহ 10 দিন হৈছে ন? কিমানকৈ আনিছে পোৱালিকেইটা? এইকেইটা 5,000কৈ আনিছোঁ। 5,000কৈ আনিছে। এয়া দেখা পাইছে, তেখেতে প্ৰথম অৱস্থাত এনেকেই গাহৰি পোৱালিটো ৰাখিছে পোৱালিকেইটা। তাৰপিছত এতিয়া আপুনি এখন তেখেতে গঁৰাল মানে ৰুম 4টাও বনাইছে, মই দেখাইছোঁ বলক। এয়া চাওক, তেখেতে আপোনাৰ এনেকৈ আপোনাৰ বৰ্তমান ইয়াত 2টা ৰুম বনাইছে আৰু বেলেগ অকণমান আঁতৰত আপোনাৰ 2টা ৰুম বনাইছে। এইয়া সিফালে আপোনাৰ দেখা পাইছে, তাতো 2টা ৰুম তেখেতে বনাইছে, মানে টোটেল 4টা ৰুম বনাইছে। এনেকৈ বাঁহেৰে বনাইছে, দেখিছে তলটো আপোনাৰ ঢালাই দি লৈছে। আপোনাৰ এই গঁৰালটো বনাওঁতে খৰচা কিমান হৈছে? মোৰ বৰ্তমান 4টা ৰুমতে আপোনাৰ 24,000মান টকা গৈছে আপোনাৰ। হয়, টোটেল এইটো আপোনাৰ এই বাঁহ চাহখিনি গোটেইখিনি আপোনাৰ ঘৰতে ঘৰো আছে, কিনাও আছে। হয়, মানে গোটেইখিনি কিনি আনি পেলাই বাজেটটো আপোনাৰ 24,000মান টকাত আপোনাৰ 4টা ৰুম ওলাই গৈছে। তাৰ নিজৰ ঘৰৰ বাঁহ অলপ আছে নিবা। হয় বন্ধুসকল, যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি চেনেলটোত প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি ভিডিঅ'টো আপোনালোকে মোৰ ফেচবুক পেজত চাই আছে তেতিয়াহ'লে মোৰ পেজটো ফ'ল' কৰি ল'ব। আৰু এইটো দেখা পাইছে তেখেতে এনেকৈ ধৰণে বাঁহখিনি দিছে। আপোনালোকে এটা কাম কৰিব, এই বাঁহটো তেখেতে পুতি দিছে, তেতিয়াহ'লে আপোনালোকে পুতি নিদি আপোনালোকে বিমটোৰ ওপৰত ডাইৰেক্ট খাৰাকৈ আপুনি বাঁহটো দিয়াৰ চেষ্টা কৰিব। যদি এনেকৈ পুতি দিয়া হয় তেতিয়াহ'লে বাঁহটো পানী লাগি পেলাই অকণমান গুৰিটো পচি যায় খুব সোনকালে। তেতিয়া আপুনি অকণমান বাঁহটো সলাবলৈ হ'লেও গুৰিটো আপোনাৰ এটা ফুটা থাকি যায়। কিন্তু আপুনি যদি ওপৰতে দিয়ে তেতিয়াহ'লে আপোনাৰ খুব ধুনীয়াকৈ আপুনি বেয়া বাঁহটো আপুনি সলাই দিব পাৰিব আৰু আপোনালোকে বাঁহটোৰ লাষ্টিংটো বেছিকৈ পাব। আৰু এইটো তেখেতে ওপৰত পটুৱা দি ৰাখিছে, বেলেগ কাৰণ নাই। এই বাঁহটোৰ যিটো চুঙাত পানী সোমায় বুলিহে তেখেতে বৰ্তমান দি ৰাখিছে। ওপৰত যিটো টিং বা পাল দিলে সেইটো আৰু তেখেতে আঁতৰাই দিব। আৰু তেখেতে মেইন খুঁটাকেইটাও এনেকৈ বাঁহৰে দিছে। কিন্তু আপোনালোকে যদি পাৰে এতিয়া বিমটোত আপুনি যিটো ফেঞ্চিঙৰ খুঁটা পায়, ফেঞ্চিং দিবৰ কাৰণে যিটো মানুহে ব্যৱহাৰ কৰে, তেনেকুৱা খুঁটা আপুনি এটা ৰুমত 5টা খুঁটা লাগিব। এইটো 400 টকাত আপুনি এটা পোষ্ট পাই যাব। তো 5টা লাগিলে আপোনাৰ ইফালৰ যিটো ৰুম হ'ব সেই ৰুমটোত আপোনাৰ 3টা খুঁটাত আপোনাৰ ৰুমটো ওলাই যাব। ছেকেণ্ড ৰুমটো মানে 2টা ৰুম আপুনি 8টা খুঁটাত 2টা ৰুম ওলাই যাব। এইটো আপুনি 400 টকাকৈ পাই যাব। তেতিয়া আপোনাৰ কি হ'ব, মেইন খুঁটাকেইটা আপোনাৰ পকা থাকিব আৰু লাষ্টিংটো বেছি হ'ব। মাজৰ কোনোবা বাঁহ যদি আপোনাৰ বেয়াও হয় তেতিয়াহ'লে আপুনি সলাই দিবলৈ আপোনাৰ সুবিধা হ'ব। কিন্তু মেইন খুঁটাকেইটা যদি আপোনাৰ বেয়া হৈ যায় তেতিয়াহ'লে আপুনি তলৰ আকৌ পকাটো ভাঙি পেলাই আপুনি খুঁটা সলনি কৰিব লাগিব। গতিকে সেইটো এটা সমস্যা আপোনাৰ থাকি যায়। যদি পাৰে তেনেকৈ আপুনি অকণমান কেইটকামান আৰু বেছিকৈ খৰচ কৰি পেলাই আপুনি সেই কামটো কৰি ল'ব। এই গঁৰালকেইটাৰ আপুনি লাষ্টিংটো বেছি পাব আৰু এনেধৰণে আপুনি কৰিব পাৰিব। গাহৰি ফাৰ্মখন মানে অকণমান বহাম বুলি ভাবিছেনে পিছত? মই বহাম বুলিয়ে ভাবিছোঁ বৰ্তমান। হয়, মানে এতিয়া আপুনি গাহৰিৰ লগত জড়িত হ'ম বুলি ভাবিছে। এইটো এটা খুব আমাৰ নৱপ্ৰজন্মৰ কাৰণে খুব এটা ভাল মেছেজ। বহুত পালকে আমাৰ ভিডিঅ' চাই পেলাই হওক বা ইউটিউবত এইখিনি এটা অকণমান আগ্ৰহ প্ৰকাশ কৰিছে, গাহৰিৰ লগত জড়িত হ'ব বিচাৰিছে। খুব ভাল, এনেধৰণে আপোনালোকে প্ৰথম অৱস্থাত আৰম্ভ কৰিব পাৰিব। তেখেতেও কৈছে যে এইটো এটা অকণমান বঢ়াই নিয়াৰ এটা চেষ্টা তেখেতে চলাব। হয়, আমি এতিয়া 2জন ককাই ভাই মিলি পেলাই আৰম্ভ কৰিছোঁ মানে। হয়, আপোনালোকে 2জনে মিলি পেলাই আৰম্ভ কৰিছে। হয়, আপোনালোকে মোৰ ফালৰ পৰা এটা শুভেচ্ছা থাকিল আৰু আগুৱাই যাওক তাৰে কামনা কৰিছোঁ। ধন্যবাদ।